বানেধোৱা কাজিৰঙাত এতিয়া বৰ্ণনাতীত পৰিৱেশ। বছৰটোৰ প্ৰথম বানে জনাঞ্চল বনাঞ্চল তছনছ কৰি গ'ল। এফালে বন্যজন্তুৰ দুৰ্দশা, আনফালে উদ্যানৰ কাষৰীয়া গাঁৱত হাহাকাৰ অৱস্থা। বলিয়া বানে তছনছ কৰি গ'ল কৃষকৰ আশাৰ সপোন। বিঘাই বিঘাই কৰা ধান খেতি সম্পূৰ্ণ নষ্ট হৈ পৰাত হতাশ হৈ পৰিছে কাজিৰঙাৰ কৃষক। উদ্যানৰ কাষৰীয়া বেজগাঁৱৰ লোকসকলে কেৱল কৃষিৰ ওপৰতে নিৰ্ভৰশীল। বন্যজন্তুৰ পৰা বচাই অতি কষ্টৰে কৰা ধান খেতি নষ্ট হোৱাত মূৰে কপালে হাত দিছে কৃষকে। হাজাৰ হাজাৰ বিঘা মাটিত কৰা পুৰঠুৱা ধান দহটা দিন পানীৰ তলত থকাৰ বাবে গেলি যোৱাত উপায়হীন হৈ এতিয়া ক্ষতিপূৰণ বিচাৰিছে কৃষিমন্ত্ৰী তথা বোকাখাতৰ সমষ্টিৰ বিধায়কগৰাকী। কৰিছিলোঁ বড়ো খেতি, কিন্তু আমি ধান পকি গ'ল। ধান পকাৰ প্ৰাক মুহূৰ্ততে আমাৰ এনেকুৱাকৈ বানপানী আহিলে আমি কোনো কাৰণত মানে এইটো কাটাৰ একো মানে পৰিকল্পনা কৰিবলৈ সুবিধাই নাপালোঁ। তো আজি প্ৰায় পাঁচ ছদিনমানতো একেবাৰে ডুবিয়ে থাকিলে, এতিয়ালৈকে সেয়া পানী ওলাই যোৱাই নাই। আমি এতিয়া চাইছোঁ পানীৰ তলৰ যিবোৰ ধান, গোটেই ধানবোৰ মানে গেলি গৈছে। তো সেইকাৰণে এইখিনি ধান কটাটো কোনো সম্ভৱ নহয়, মানে ধৰি পেলাই এনেকৈ চুই দিলে এৰাই এৰাই গুচি গৈছে। তো আমি তেনেকৈ অৱগত কৰিব পৰা হোৱাগৈ নাই, কাৰণ আমাৰ খেতি বাতি বা অন্য বিভিন্ন জীৱ জন্তু বা এনেকুৱা ধৰণৰবোৰৰ লগতে লাগি থাকোঁতে গৈছেগৈ। কিন্তু আমি আপোনালোকৰ যোগেদি আমি অনুৰোধ জনাম মন্ত্ৰী মহোদয়ক, যাতে আমাক অকণমান কিবা এটা সকাহ দিয়াৰ ব্যৱস্থা কৰে। নহ'লেতো আমি প্ৰত্যেক বছৰে যদি এনেকৈ আমি লোকচানৰ সন্মুখীন হৈ গৈ থাকোঁ, তো আমাৰ পিছৰ পৰ্যায়তো আমি খেতি কৰিবলৈ আমিও আগ্ৰহী নহ'ম বা অন্য দহজন যুৱক আগবাঢ়ি নাহিব বুলি ভাবোঁ মানে খেতি কৰিবলৈ। খেতিয়ে খাই আছোঁ খেতি। বছৰৰ বানপানীৰ ছিজনকেইটাত আমি বানপানীৰ আগে আগে বড়ো ধানটো কাটি পেলাই বানপানীৰ ছিজনটোত এইফালে আমি খেতি নকৰোঁ। বাকী যিকোনো সময়তে আমি খেতি কৰিয়ে খাই আছোঁ প্ৰত্যেক মানে বছৰৰ প্ৰত্যেকটো খেতিয়ে। কিন্তু এইখিনি গোটেইখিনি সম্পূৰ্ণ নষ্ট হৈ গ'ল। যোৱা বছৰো আমি সেই শালি খেতি কৰিছিলোঁ, শালি খেতি ইঞ্চুৰেঞ্চো কৰি থৈছিলোঁ। সেই ইঞ্চুৰেঞ্চৰ পইচাখিনিও আমাৰ শালি খেতি নষ্ট হৈ যোৱাৰ পিছত ইঞ্চুৰেঞ্চৰ পইচাটো এতিয়ালৈকে আমি একো পোৱা নাই বা একো তেনেকুৱা ষ্টেপ লোৱা দেখা নাই। তো সেইকাৰণে আমি ইঞ্চুৰেঞ্চৰ প্ৰতিও অকণমান সন্দেহ হৈ গৈছে যে তেওঁলোকে আমাক দিবনে নিদিয়ে। আচলতে ইঞ্চুৰেঞ্চটো কৰা হ'ল, কিন্তু আমি পামনে নাপাম। মন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম যাতে আমাক এই আগৰ ইঞ্চুৰেঞ্চৰ পইচাকেইটাও বা ইয়াৰো যদি ক্ষতিপূৰণৰ ব্যৱস্থা কৰি দিয়ে আমি তেওঁক ধন্যবাদ জনাম।